জেগাত প্রথম কথা নিজৰ ঠাই নিজৰ জেগা মোৰ মাৰ জেগা মোৰ দেউতাৰ জেগা মোৰ দেউতা ঘৰ জাজিক মাৰ ঘৰ ইয়াত যোৱা চৌ মই যোৰা গৈ ইয়াতে পঢ়া জেবি কলেজৰ পৰা ওলাই গৈছিলোঁ কি কৰিলোঁ নাজানো বাট ভাল কামে কৰিছোঁ চাগে সেইকাৰণে আপোনালোকে মৰম কৰিছে ভাল পাইছে আৰু সকলোকে ধন্যবাদ জনাইছোঁ অহাৰ কাৰণে আজি লগত থকাৰ কাৰণে আজি খুব কম সময়